সুদীৰ্ঘ একত্ৰিশ বছৰৰ পিছত পুত্ৰ কন্যা আৰু পিতৃৰ মহামিলন ঘটিল হয় এক আৱেগিক মুহূৰ্ত একত্ৰিছ বছৰৰ পিছত ঢেকীয়াজুলিৰ চিৰাজুলিৰ কলনী গাঁৱৰ এজন ব্যক্তি ঘৰলৈ ঘূৰি আহিল একত্ৰিছ বছৰ ধৰি সন্ধানহীন হৈ আছিল বহিঃৰাজ্যত এজন ব্যক্তি আৰু অৱশেষত পৰিয়ালৰ লোকে বৃন্দাবনৰ পৰা গৈ লৈ আহিলে তেওঁৰ পিতৃক আৰু এতিয়া স্বগৃহত আহি উপস্থিত হোৱাৰ পিছতেই পৰিয়ালটোৰ এতিয়া এক আৱেগ বহু বিহল পৰিস্থিতি আৰু সেই দৃশ্যাংশ আমি দেখুৱাম এয়া হৈছে ঢেকীয়াজুলিৰ চিৰাজুলিৰ কলনী গাঁৱৰ এজন ব্যক্তি আৰু এইজন ব্যক্তি সুদীৰ্ঘ একত্ৰিছ বছৰ ধৰি ঘৰৰ পৰা ওলাই যোৱাৰ পিছতেই নিখোজ হৈছিল সন্ধানহীন হৈ আছিল কিন্তু অৱশেষত মিলন ঘটিল এই পৰিয়ালটোৰ মাজত আৰু এনেধৰণে স্বগৃহত আহি উপস্থিত হ'ল সেইগৰাকী ব্যক্তি আৰু আমি দৃশ্যাংশ দেখুৱাইছোঁ এয়া পুত্ৰ কইনা পিতৃৰ কাষত আছে যিহেতু একত্ৰিছ বছৰৰ পিছত তেওঁলোকক তেওঁলোকৰ পিতৃক লগ পালে আৰু এইজন ব্যক্তি আজি ঘূৰি অহাত পুত্ৰ কইনা আজি চকুত চকুলো বৈছে আৰু একেদৰে সেইজন ব্যক্তি যিজন ব্যক্তি একত্ৰিছ বছৰৰ পিছত ঘূৰি আহিল তেওঁৰ চকুত আচলতে চকু পানী পৰিছে মই এটা দৃশ্য দেখুৱাম এইজন এই ব্যক্তি যাৰ ফটো একত্ৰিছ বছৰ পূৰ্বৰ যি ফটো এই ফটো চাওক আৰু আজিৰ যিটো তেওঁৰ ছবি সেয়া আমি দেখুৱাইছোঁ এইজন ব্যক্তি দাদা আপোনাৰ নাম এটা কওকন চাহ জীৱন চাহা এদিন কৈছিলে আপুনি আজিকালি আপোনাৰ ঘৰে আছে আপুনি হয় আচলতে তেওঁ কিছু অসুস্থ সেইবাবে সবিশেষ ক'ব নোৱাৰিব কিন্তু তেখেতৰ চকুত চকু পানী বৈছে আজি সেই দৃশ্য আমি দেখুৱাইছোঁ এক বুজাব নোৱাৰা পৰিস্থিতি কাৰণ একত্ৰিছ বছৰৰ পিছত ঘৰত ঘূৰি আহিল এইজন ব্যক্তি মোৰ লগত আছে তেওঁৰ পুত্ৰ কইনা আমি তেখেতসকলৰ পৰাও কিছু কথা পাতিম কি ক'ব ক'বলৈ ভাষা নাই কি ক'ম মানে পানী বৈছে আপোনালোকৰ তেতিয়া দেউতা গৈছে আৰু তেতিয়াতো মোৰ ইমান মনত নাই সাত বছৰ আছিলোঁ মোৰ ভণ্টি দাদা দুজন ভাই ভেজ মানে কি কম আৰু মানে কাৰ নোম সিঁৱৰি উঠি যায় মানে কথাবিলাক মনত পৰিলে কেনেধৰণে আপোনাৰ মানে এই দেউতা যেতিয়া ডাঙৰ দাদা দেউতাৰ লগত গৈছিলে ঢেকাজুলী বজাৰত সাপ্তাহিক বজাৰত আৰু তেতিয়া দিনত দেউতা বাহিৰত পৰা মাল কিনা অনা কিনা বেচা কৰে সেনেকুৱা আৰু দাদাক কৈছে তই ঘৰত যাগে মই অলপ লাইনত যাম এসপ্তাহমান পিছত ঘূৰি আহিম তাক এই এসপ্তাহ একসপ্তাহ মানে আৰু আজি একত্ৰিছ বছৰ পৰা আহি হ'লে এসপ্তাহ হোৱাই নাই কিন্তু ভগৱানৰ নিয়তিৰ খেল আমি মোটামুটি একত্ৰিছ বছৰ মূৰত দেউতাকৈ পালোঁ দেউতাক ঘূৰাই পালোঁ দেউতা মানে আমি পালোঁ দলগাঁও আৰক্ষীয়ে আমাক এটা ইনফৰ্ম কৰিলে আপোনাৰ ঘৰ আশ্ৰম ৰাজস্থানত এটু এড্রেসর জীবন সাহা জীবন সাহর পিতৃ যতীন্দ্র মোহন সাহা মাতৃ সুরবলা সাহা রঙা গাও রঙাগড়া এইজন নামৰ ব্যক্তি যদি তার রিলেটিভ কোন আছে আপনাদের যোগাযোগ পারে। কত আপনা ঘর আশ্রম ভরতপুর হয় ভরতপুর বলে এখন এই যে কলার আপনা ঘৰ আশ্রম তাতে আছে বৃন্দাবনত বহুত দিন আছিলে এনেকুৱা বহুত জেগাত ঘূৰা বুলি কৈছে আৰু এক্সিডেণ্টটো বৃন্দাবনৰ ওচৰৰ কোনোবা এখন জেগাত হৈছিলে আৰু বৃন্দাবনত হয় নহয় তাৰ পৰা লোকেল পুলিচে চাগে উঠাই এই আপোনাৰ যিটো আপোনাৰ ঘৰ আশ্ৰম তাত দেউতাক চমজাই দিলে ৰাজস্থান আৰু এই আশ্ৰমৰ কাৰণেই হয়তো আমি আজি দেউতাক ঘূৰাই পালোঁ আৰু আপোনাৰ ঘৰ আশ্ৰম

মোৰ এনেকুৱাত ইমান চেহেৰাইটো ফটো চাইছোঁ আৰু চেহেৰাই ইমান মনত নাই খুড়াহঁতে আছিলে দাদাহঁতে চবে ডাঙৰ দীঘল লিখাৰ পৰাও শিকাইছে ডাঙৰ দীঘল কৰি ঘূৰি আহিছে নিশ্চয়কৈ আজি জীৱন চাহাৰ কইনাও আজি ঘৰত আহিছে কিয়নো পিতৃ একত্ৰিছ বছৰৰ পিছত আহিছে কইনা তেতিয়া চাৰি বছৰ বয়সৰ আছিল আৰু মাতৃ বজ্ৰপাতত মৃত্যু হৈছিল আৰু পিতৃও কিন্তু ঘৰ ঘৰৰ পৰা বজাৰলৈ গৈ নিখোজ হৈ পৰিছিল বৃন্দাবনত গৈছিল বৃন্দাবনত দুৰ্ঘটনাত পতিত হৈছিল ইয়াৰ পিছতেই অপনা ঘৰ নামৰ যি আশ্ৰম এই সংস্থাটোৱে জীৱন চাহক উদ্ধাৰ কৰি চিকিৎসালয়ত নিছিল তাৰ পৰৱৰ্তী সময়ত আশ্ৰমত লাখিছিল আৰু অৱশেষত আৰক্ষীৰ সহযোগত এই পৰিয়ালটোৱে সম্ভেদ লাভ কৰিলে আৰু ঘৰত অনাৰ ব্যৱস্থা গ্ৰহণ কৰিলে জীৱন চাহাক আৰু আজি এই পৰিয়ালটোৰ মাজত এই অৱস্থা এক সুখৰ আচলতে মুখত তেওঁলোকৰ হাঁহি বিৰিঙি বিৰিঙিলেও এক তেওঁলোকৰ আৱেগিক যি দৃশ্য সেই দৃশ্য দেখা গৈছে